এনেকুৱা হৈছিলে যে গেছৰ চিলিণ্ডাৰটো আমাৰ পৰা বিক্ৰী কৰি দিছিলে। আমাৰ গেছৰ যিটো গেছ আছে মানে চৰকাৰী এতিয়া গেছ এটা পায় যে সেই গেছটো মানে বিক্ৰী কৰিবলগীয়া হৈছিলে সেই গুৱাহাটী যাবৰ কাৰণে। তেনেকুৱা কিছুমান আছে আৰু থাকিবই লাগে, সংগ্ৰাম নাথাকিলে জীৱন যুঁজি লাভ নাই। ৰামচন্দ্ৰ জীৱনটো এজন যুৱকে হয়, যুৱকৰ মাজততো প্ৰেম থাকে, আমি প্ৰেমৰ বিষয়ে ইতিমধ্যে আলোচনা কৰিম। বেয়া গুণ কি আছে তোমাৰ, এনেকুৱা কি বেয়া গুণ আছে তোমাৰ? মই বহুত দেৰি শুব পাৰোঁ, মই চাকৰিও এৰি দিলোঁ শুৱা সমগ্ৰ অসমজুৰি জুমনৰ যি বিয়া গীতে অসমৰ প্ৰতিজন ভিউৱাৰ্ছৰ মন চুই যোৱা, সেই জুমন আজি মোৰ কাষত আছে আমাৰ চেনেলৰ জৰিয়তে। যি জুমনৰ বিয়া সমগ্ৰ ভাৰতবৰ্ষতে ধৰি অসমৰ বিভিন্ন আপোনাৰ জেগাত আমাৰ এই বিয়া নামে বিভিন্ন মিলিয়নে মিলিয়নে ভিউ আহিবলৈ ধৰিছে, যিহেতু আমাৰ সেই জুমন ইতিমধ্যে আমাৰ কাষত সেই জুমন আছে। জুমনৰ লগত আমি তেখেতৰ দুআষাৰ কথা পাতিম। বলক আমাৰ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকক, যদি আমাৰ ভিডিঅ'টো ভাল পায় তেনে আপুনি লাইক আৰু শ্বেয়াৰ কৰি দিব, তেতিয়াহে জুমনৰ সেই উঠি অহা দিনবোৰত আপোনালোকে সহায় আগবঢ়াই যাব, তেতিয়াহে জুমন আগবাঢ়ি যাব পাৰিব। ৰাখক চোন দেউতা দুদিনমান। তোমাৰ এই সংগীত জীৱনৰ লগত জড়িত হৈ ইমান দিনে আগবাঢ়ি আহিছা, বা এইখিনি মুহূৰ্তত তুমি এনেদৰে এটা বিয়া গানক লৈ ইমান সমগ্ৰ অসমতে বিয়পি পৰিছা, আৰু তোমাৰ কথা ইতিমধ্যে সকলো বিয়াছে গম পাইছে, কিন্তু জুমনক প্ৰকৃততে ভালকৈ বা এনেদৰে কোনো প্লেটফৰ্মত পোৱা নাই ভালকৈ। এতিয়া আমি প্ৰতিজন দৰ্শকসকলে এই জুমনৰ সকলো জীৱনক আগবঢ়াই দিব খুজিম। তেখেতে কেনেকুৱা আছিল, কি কথা আৰু ভৱিষ্যতৰ পৰিকল্পনা সকলো আপোনালোকক এই ভিডিঅ'ৰ সৈতে আপোনালোকে জানিব পাৰিব। জুমন ইতিমধ্যে আমাৰ কাষত আছে, আমি তেওঁৰ মুখেই জানোচোন তেখেতৰ। প্ৰথমতে আমি তোমাৰ বিষয়ে জানিব বিচাৰিম, তোমাৰ বায়'গ্ৰাফি। প্ৰথমতে মই মোৰ ককাইদেউ আচলতে আমি খুব লগ পাই থাকোঁ, আৰু ককাইদেউ চেনেলত আগতে মোৰ ভিডিঅ' আহিছে আৰু খুব বেছি মৰম দিছে ৰাইজে, আৰু মোৰ ফালৰ পৰা শুভকামনা আজি অলপ দিনতে মৰি যাইছোঁ। হয় হয় ধন্যবাদ, বহুত বহুত শুভকামনা। মই ইমান আহিব নোৱাৰিলোঁ, হয় একো নাই। প্ৰথমতে কওঁ, মই জুমন বৰা, মোৰ ঘৰ যোৰহাটৰ বৰখঙীয়া গাঁও, আৰু তেনেই এজন খুব মানে একদম সাধাৰণ ঘৰৰ ল'ৰা, গতিকে আপোনালোকে গম পাইছে মোৰ প্ৰত্যেকটো ইণ্টাৰভিউতে মই কৈছোঁ, মই দেউতাৰ কথা কৈছোঁ, মাৰ কথা কৈছোঁ, আৰু আজি অলপ দিনতে বাইদেউ বিয়া হৈ গৈছে, মোক দাদাই দেখাইছিলে বিয়া, গতিকে আমাৰ ঘৰত চাৰিটাই মানুহ, এতিয়া তিনিটা হ'লোঁ। আৰু গান গাই থাকোঁ আগৰ পৰাই, সৰুৰ পৰাই গান ভাল পাওঁ, গাই থাকোঁ, শুনি থাকোঁ, বাকী সেয়াই আৰু। তোমাৰ সংগীতৰ জীৱন কেতিয়া পাতনি মেলিছিলে তোমাৰ সংগীতৰ লৈ? প্ৰথম অৱস্থাত মোৰ ঘৰত যিহেতু দেউতাই এইবিলাক জানে, কীৰ্তন ভাগৱত সেইবিলাক পাঠ কৰি থাকে, ককাও মানে গলাটো অকণ ভাল, আৰু তেনেকুৱাই চাগে তেজক কিবা থাকে বুলি কয় যে তেজৰ কণিকাত মানে সংগীতৰ প্ৰবাহ হৈ গৈছে ন, তেনেকুৱা ধৰণে তেনেকুৱা। তাৰপিছতে শুনিলোঁ গান, প্ৰথমতে শুনি শুনিয়ে গাওঁ, ক'তো শিকা নাছিলোঁ প্ৰথম অৱস্থাত। প্ৰথম মানে বাথৰুম ছিংগাৰৰ পৰা তুমি আহি এনেকুৱা ধৰণৰ প্লেটফৰ্মত আজি বাথৰুম ছিংগাৰ আছিলোঁ, হয় হয়। তাৰপিছতে গৈ পিনি এতিয়াও বাথৰুম ছিংগাৰ, তাৰপিছত ৰূপজ্যোতি মইনা পাৰিজাত আছিলে, মইনা পাৰিজাতত মইনাপাৰিজাত খুব ডাঙৰ ঢল এটা সৃষ্টি হৈছিলে যে মইনা পাৰিজাত মইনা সমাৰোহ হয়, তাত মই জ্যোতি সংগীত গাবলৈ যাওঁ, ৰাভা সংগীত গাওঁ, কিবা পাওঁ নাপাওঁ পিছৰ কথা, কিন্তু ভয়টো ভাঙিবলৈ মই গৈছিলোঁ। তাৰপিছতে লগতে স্কুলত মই দেউতা উচ্চতৰ মাধ্যমিকত পঢ়া, তাতো ধেৰ তেনেকুৱা অনুষ্ঠান মোৰ হৈ থাকে, তাত গান গাওঁ, ছাৰ বাইদেউসকলে মানে উৎসাহ দিয়ে, গাবলৈ মন কৰোঁ, কিন্তু মই প্ৰফেচনেলি এজ এ ষ্টেজ শ্বেয়াৰ কৰিছোঁ 2014 পৰা। সেই বিশেষ তোমাৰ বিয়া গীতটো যি জুমন বিয়া, যি বিয়া নামটো ভাইৰেল হৈ গৈছে ইতিমধ্যে সমগ্ৰ
অসমত ধৰি বিভিন্ন দেশতো এই বিয়া গীতটো সম্প্ৰচাৰ হৈছে আমি ইউটিউব চেনেলৰ যোগেদি গম পাইছোঁ সেই বিয়া গীতটোৰ বিষয়ে অকণমান কৈ দিয়া আমাৰ এই বিউৱাৰ্ছসকলৰ বাবে অঁ বিয়া কথা কৈছিলোঁ আগতে যে মই বিয়াৰ আগতে কাৰণে বিয়া নাম গোৱা নাছিলোঁ আৰু চেষ্টাও কৰা নাছিলোঁ মই গাম বুলি ভবাও নাছিলোঁ মানে কল্পনাৰ অতীতৰ কিবা আছে যদি সেই মুখৰ বিয়া নামটোৱে আছিল শুনি থাকোঁ খালি মোৰ মাহঁতে গাই থাকে বা আগতে কৃষ্ণমণি চুতীয়া দাদাই গাইছিলে কেছতবিলাকত তেতিয়া শুনো কিন্তু বিয়া নামৰ প্ৰতি এটা বেলেগ আৱেগ আছে সেইটো প্ৰত্যেকজন অসমীয়া যদি হয় প্ৰকৃত যদি অসমীয়া সেইটো হৃদয়ে হৃদয়ে সেই ৰক্তত যদি আছে সঁচা তেজ তেতিয়াহ'লে বিয়া নাম কি বস্তু সকলোৱে জানে মই এনেকুৱাও পাইছোঁ ভিউৱাৰ্ছে মোক কৈছে যে ৰাতিপুৱা শুই উঠিও জুমনৰ বিয়াটো দুবাৰ শুনো এনেকুৱাও মই মানে উদাহৰণ পাইছোঁ মোক কৈছে সেই ল'ৰাজন শুন এতিয়া মই কৈছোঁতো এনেকৈ যোৱাটোৰে হয় এই ভাল গায় তেনেকুৱা ভিউৱাৰ্ছো মই পাইছোঁ যিটো গান মানে তোমাৰ এবাৰ নহয় ৰিপিট প্লে কৰি কওঁ মোকো মোলৈ ফোন আহিছে মেছেজ আহিছে যে দাদা আপোনাৰ গানটো শুনি থকা আমনি নালাগে আচলতে সেই তেনেকুৱা কিছুমান কমেণ্টৰ কাৰণে আৰু এটা সাহস পাওঁ যাতে নেক্সট কিবা এটা কৰিবলৈ মন যায় একোপা কিবা মোক জনপ্ৰিয়তা নালাগে মোক 1,00,000 মানুহে চাওক 1,000,000 মানুহে চাওক সেইবোৰ মোক নালাগে দহজনেই চাওক কিন্তু দহজনৰ সেই পজিটিভ আনচাৰ এটা পাব লাগে আশা কৰোঁ প্ৰতিজন ভিউৱাৰ্ছে এখেতক আদৰি লওক আৰু এখেতৰ আপোনাৰ যি আপোনাৰ যি লাইভ প্ৰগ্ৰেমৰ কাৰণেও এখেতক যোগাযোগ কৰিব পাৰিব আপোনালোকে ইতিমধ্যে আমি কৈ দিছোঁ হয়তো আগন্তুক এই লাইভ প্ৰগ্ৰেম আহি থাকিব জুমনৰ লগত যোগাযোগ কৰিব ইতিমধ্যে আমি নাম্বাৰ দিয়ে দিম আপোনালোকে আপোনালোকৰ বিহু মঞ্চৰ বাবে জুমনক আপুনি পাবলৈ সক্ষম হ'ব ভোগালী বিহু আহি আছে হয় হয় গতিকে দুই এখন আহিছে বাৰু অনুষ্ঠান কৰিছে আৰু মইও আশাবাদী যে এইবাৰ ৰাইজৰ লগত মই গান গাবলৈ সাজু মানে নিজকে প্ৰস্তুতি কৰিব এই যি আপোনাৰ গানৰ জগতখনক লৈ তুমি ভৱিষ্যত পঢ়া পৰিকল্পনা নে এইম তোমাৰ কেনেকুৱা হ'ব এই গানৰ জগতক লৈ এইটোতো বহুতেই সপোন আছে হয় আৰু এটা সপোন এইটো আছিলে যে মোক ৰাইজে মৰম দিব এদিন হয় হয় আৰু ৰাইজে বহুত বহুত মোক মানে বহুত ৰাইজে চাব বুলি এটা ভাবি আছিলোঁ অকণমান ভাবিছোঁ ৰাইজে চাইছে আৰু সপোনটো অকণমান পূৰ হৈছে কিন্তু নেক্সট আৰু বহুত সপোন আছে মোৰ হাজাৰ হাজাৰ জনতাৰ আগত মই গান গাম হয় হয় আৰু মোৰ গানৰ ওপৰত ৰাইজে নাচিব ৰাইজে গাব হয় হয় তেনেকুৱা এটা সপোন আছে আৰু চাওঁ এটা এজ এ প্লেবেক ছিংগাৰ হিচাপে নিজকে হয় স্থাপিত কৰিবলৈ মন আছে হয় তোমাৰ এতিয়া নতুন গানৰ প্ৰতি তেনেকুৱা কিবা পৰিকল্পনা কৰি আছা নেকি তেনেকুৱা গান তোমাৰ বাণীবদ্ধ কৰা কিবা তেনেকুৱা লৈ আছে প্ৰথমতে জনা যে পৰহিলে কাতি বিহু কাতি বিহুৰ কাৰণে এটা স্পেচিয়েল ছং মানে অকণমান কিবা এটা আহি আছে কইনিটো এতিয়া হয় হয় আহি আছে ছাছপেঞ্চত আছে হয় কাতি বিহু বুলি আৰু তাৰপিছতে দেৱালীত আহি আছে মোৰ দৰা কইনা এলবাম আহি আছে হয় হয় বিয়া নামৰ আৰু মেঘৰ আঁৰে বুলি এটা ৰোমেণ্টিক গান বৰ ধুনীয়াকৈ সেইকাৰণে আমি সকলো ভিউৱাৰ্ছক জনাওঁ যে আপোনালোকে জুমনৰ কেবিধ কেইবাটাও গীত ইতিমধ্যে আহি আছে আপোনালোকে সেই শ্ৰব্য কেছেট শুনিবলৈ পাব আপোনাৰ ইউটিউব চেনেলৰ যোগেদিয়ে যি ইউটিউব চেনেল আমি ডেছক্ৰিপশ্যনত দি দিম জুমনৰ সেই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব আৰু তেখেতক তেতিয়াহে সেই সংগীতখিনি আগবঢ়াই নিব পাৰিব কাৰণ আপোনালোকৰ সহায় নহ'লে আজি জুমন নহয় আপোনালোকে সহায় কৰিলেহে আজি জুমন হয় নাই কথাটো তেনেকুৱা তেনেকুৱা ভালেই আৰু তোমাৰ আৰু তেনেকুৱা পৰিকল্পনা কিবা আছে নেকি ধৰি লওক গানক লৈ তুমি এতিয়া পৰিকল্পনা মাঘৰ বিহুৰ সময়ত বিহু গান আহিব বিহু গান লগত এতিয়াই কৈ থৈছোঁ বিহু গান কৰি আছোঁ ৰেকৰ্ডিং কৰা নাই জাষ্ট গাইড দিলোঁ হয় হয় এইটো বিমান দাহঁতৰ ষ্টুডিঅ'ৰ পৰা হ'ব মা ষ্টুডিঅ'ৰ পৰা মা ষ্টুডিঅ' হয় ভাল তাত সুবাসনা পৰাই গান গাইছে মোৰ বিপৰীতে হয় হয় গতিকে সেইটো মোৰ কাৰণে বহুত এটা ডাঙৰ মইতো কওঁৱেই যে মই সংগীতে মোৰ জীৱন সংগীতে যদি মোক যদি কয় যে তোমাক জীৱন তোমাক কি লাগে কোৱা মোক যদি কয় যে আমি ইতিমধ্যে কথা পাতি আছিলোঁ তোমাৰ গানক লৈ আমি এইখিনি মুহূৰ্তত যদি তোমাৰ পৰা এটি গান শুনি ল'ব পাৰোঁ ভিউৱাৰ্ছসকলে হয়তো তেতিয়া ভাল লাগিব তুমি তোমাৰ এটা গীত গাবা নেকি এটা একদম মোৰ আচলতে গান গাবলৈ ভালেই পাওঁ হয় কিছু চৰ্দি লাগি আছে মাতটো ভাগি আছে আজিও অনুষ্ঠান আছিলে আৰু আজি ৰাতিলৈও আছে হয় অকণমান গাই দিছোঁ মাতটো অকণ ভাল বনাই দিলে ভাল পাব আমাৰ সকলো ভিউ আছে মোৰ
ভাল লগা জুমন কিয় ভাল? মোৰ প্ৰতিটো বস্তুৱে ভাল লাগে, কিন্তু বেয়া বুলি মানে প্ৰত্যেক বস্তুৱে ভাল বা দুখীয়া থাকে। এতিয়া ভাত বেছিকৈ খাওঁ সেইটো বেয়া, কমকৈ খালেও বেয়া, বেছিকৈ খালেও বেয়া। নাই নাই, এতিয়া আমি ভালখিনি ভাল বেয়াখিনি পাতি ভালখিনি তোমাৰ মোৰ চবতকৈ বেছি ভাল লাগে মা দেউতা, ঘৰখন, গান, সংগীত ভাল লাগে। আৰু মোৰ যিখিনি মোক যিখিনি আগুৱাই লওঁ সাহস, সেইখিনি ভাল পাওঁ। ককাইদেউসকল আছে, বন্ধু বান্ধৱী আছে, আৰু মানুহৰ জীৱনত মই ভাবোঁ বন্ধু বান্ধৱী খুবেই প্ৰয়োজন। হয় হয়, কাৰণ মাক দেউতাকৰ পিছতে বন্ধু বান্ধৱী প্ৰথম হয়, আৰু সেই বস্তুটো মোৰ খুব প্ৰিয়। বন্ধুসকল মানে পথ প্ৰদৰ্শক তেনেকুৱা ধৰণে তোমাক মানে মানুহক দেখুৱাই নিদিয়ে, মই ভাল পাওঁ। যেতিয়া আপুনি যেতিয়া বিপদ এটাত পৰিব তেতিয়া সেই বন্ধুজনৰ মানে পৰিচয়টো ওলাই পৰিব। তাকে মানে আছিল মানে লগত। আৰু জুমনৰ ভাল গুণ ইতিমধ্যে কোৱা হৈছে, আৰু বেয়া গুণ কি আছে তোমাৰ? এনেকুৱা কি বেয়া গুণ আছে তোমাৰ? মই বহুত দেৰি শুব পাৰোঁ, মই চাকৰিও এৰি দিলোঁ শুৱা। মানে জুমনে শুই ভাল পায়? মই ৰাতিপুৱা 11:30-12:00 শুই দিওঁ। হয়, আৰু যেতিয়া চাকৰিটো কৰি আছিলোঁ তেতিয়া মই 8 বজাত উঠি দিব লাগে। হয়, সেই উঠা এলাহত এটা কথা, ছেকেণ্ড কথা মই দুই নাও দুই ভৰি থৈ যাব নোৱাৰোঁ কাৰণে এৰি দিলোঁ। আৰু তাৰ ছেকেণ্ড পইণ্টটো আহিব পুৱা উঠা এলাহ, মই ৰাতিপুৱা বহুত দেৰিলৈকে শুব বিচাৰোঁ। এতিয়া মোৰ শুৱা গুণটো আছে বেয়া গুণ। হয় হয়, বহুত দেৰিলৈকে। আৰু আৰু ইতিমধ্যে জুমনটো এজন যুৱকেই হয়, যুৱকৰ মাজততো প্ৰেম থাকে, আমি প্ৰেমৰ বিষয়ে ইতিমধ্যে আলোচনা কৰিম। তেনেকুৱা তোমাৰ জীৱনত তেনেকুৱা প্ৰেম কিবা ভাল পোৱা হৈ গৈছে নেকি? মানুহে কয়, কোৱাহে শুনিছিল যে গায়ক হ'বলৈ হ'লে, শিল্পী হ'বলৈ হ'লে ভাল পোৱা লাগে বুলি কয়, নহ'লে গান নোলায় বোলে, গান লিখিব নোৱাৰে। মোৰ চাগে কেতিয়াবা ক'ৰবাত হৈছিলে, মোৰ দেউতাহঁতেও জানে। মই মানে এটা কথা, মই যিখিনি কৰোঁ মই ঘৰত গম পোৱাকৈ কৰোঁ, লুকাই চুৰ কৰি কিবা কৰি ভাল নালাগে, যে ছোৱালীক ভাল লাগে, তাইক ভাল লাগে। নৰ্মেল ল'ৰা হ'ল, ছোৱালীখিনি ভাল আকৰ্ষণ থাকিবই, এইটো মানুহৰ এট্ৰেকশ্যন, ভাল পোৱা নহয় এট্ৰেকশ্যন। মোৰ ভাগত তেনেকুৱা এট্ৰেকশ্যন আছিলে চাগে, আৰু সেই স্কুলৰ দিনতে মানে কয় যে কাৰোবাক দেখি পিনি কিবা এটা হয় বুলি, তেনেকুৱা হৈছিলে। আৰু তাৰপিছতে গান লিখিছিলোঁ এদিন, এটা গানটো ওলোৱা নাই, এদিন উলিয়াম কিন্তু। সেইটো মানে আশা কৰোঁ সেই গীতটোৱে হয়তো বাণীবদ্ধ হৈ তেখেতৰ এই চেনেলৰ যোগেদি আপোনালোকে শুনিব পাৰিব। জুমনৰ যি প্ৰথম প্ৰেম, যিটো প্ৰেম, প্ৰথম প্ৰেম যিটো আপোনালোকে শুনিবলৈ পাব, সেইটো কিছুদিনৰ পাছত পাব, লাহে লাহে। প্ৰেম কি বস্তু জনা বুজা হোৱাৰ পিছত সেই প্ৰথম প্ৰেম, প্ৰথম প্ৰেম। আৰু তোমাৰ সেই তুমি কি কৰি ভাল পোৱা এনেই? মইতো কওঁ যে মোৰ সংগীতেই মোৰ জীৱন, সংগীতেই জীৱন। যদি মোক যদি কয় যে তোমাক জীৱন তোমাক কি লাগে কোৱা, মোক যদি কয় যে কোনোবা এজনে কয় যে তোমাক কি লাগে, মোক অকল লাগে মোৰ চকু কাণ একো নালাগে, মোক অকল মুখৰ মাতটো লাগে। মই তেনেকৈ ক'ম মানে যে মই নেদেখাটো অন্ধ এজনেও গান গাব পাৰে, আৰু নুশুনা এজনেও গান গাব পাৰে। কিন্তু মই গম সেইটো মানে শুনিবলৈ আছোঁ, কিন্তু সঁচা কথা গানে নুশুনে, কিন্তু তেওঁ মাতটো আছে কাৰণে তেওঁ গান গাব পাৰে। তেনেকুৱা মোক যদি কয় মই সেইটো বস্তুৱে বিচাৰিম যে মোৰ মাতটো সদায় এনেকৈ দিয়ক। সংগীতৰ লগত তোমাৰ কেনেবাকৈ ঘাত প্ৰতিঘাত তেনেকুৱা কিবা সন্মুখীন হোৱা কিবা তেনেকুৱা বিশেষ মুহূৰ্ত তোমাৰ মনত আছে নেকি? সেইটোতো আছেই বাৰু, সেইটো ক'লে আপোনাৰ চেনেলটো মানে বহুত দীঘলীয়া এটা ভিডিঅ' তেনেকুৱা বিশেষ কিবা। অঁ মই এটা কথা কওঁ, তোমাৰ গান ক'বলৈ মই লাজ কৰা নাই, কৈ দিছোঁ। এটা জুবিন গাৰ্গৰ এটা কম্পিটিশ্যন আছিলে আপোনাৰ গুৱাহাটীত পাতিছিলে, চান্দমাৰীত। মই এতিয়া স্কুলৰ পৰা গৈছিলোঁ, মোকনে স্কুলত পঠিয়াইছিলে, আৰু তেতিয়া মানে আমাৰ অকণমান অৱস্থা অলপ ভাল, এতিয়াও ভাল নহয়, কিন্তু তেতিয়া মানে আৰু বেয়া আছিল। তেতিয়া এনেকুৱা হৈছিলে যে গেছৰ চিলিণ্ডাৰটো আমাক পূৰা বিক্ৰী কৰি দিছিলে। আমাৰ গেছৰ যিটো গেছ আছে মানে চৰকাৰী এতিয়া গেছ এটা পায় যে, সেই গেছটো মানে বিক্ৰী কৰিবলগীয়া হৈছিলে সেই গুৱাহাটী যাবৰ কাৰণে। তেনেকুৱা কিছুমান আছে, আৰু থাকিবই লাগে, সংগ্ৰাম নাথাকিলে জীৱন যুঁজি লাভ নাই। জীৱন মানেই সংগ্ৰাম, জীৱনৰ লগত তুমি সংগ্ৰাম কৰিলেহে তুমি আৰু উৎসাহিত হৈ কাম কৰিব। যুঁজি যুঁজি হাৰিলেও ভাল লাগে, কিন্তু এই গৈছিলোঁ হাৰি থাকিলে তো মানে ফূৰ্তিতে উৰাই দিয়ে যে হয় মই নহয়, মই যুঁজি যাম যে হাৰিও যাওঁ, নিজৰ ছেটিছফাইড মানে হ'ব, মই চেষ্টা কৰিলে নোৱাৰিলে আকৌ নেক্সট টাইম বেটাৰ তেনেকুৱা। ইতিমধ্যে আমি জুমনৰ লগত কথা পাতি আছোঁ, আপোনালোকে দেখিছে তেখেতৰ জীৱনক লৈ আৰু প্ৰেমক লৈ, তেখেতৰ ঘৰ ক'ত সকলো তথ্য জানি আছে। কিন্তু জুমনক সেই বিশেষ গীতটোতো শুনিব লাগিব, সেই বিশেষ গীতটো আমি ইতিমধ্যে জুমনক গৃহস্থৰ বাবে অকণমান গাই দিয়া, যদি যিটো গানে তোমাৰ সমগ্ৰ অসমতে জুমনৰ বিয়া যিটো সংগীত বিয়া নাম আছিলে, সেই বিয়া নামে ইতিমধ্যে অসমৰ প্ৰতিজন বিয়াচক মন চুই গৈছে, সেই বিশেষ গীতটো অকণমান গুণগুণাই দিবা লাগিব। মই মোক অসমতে ৰাইজক হয়, মই জুমনে বাইদেউ চেনেলৰ নাৰায়ণ দা ভক্সৰ পৰা হয়, মই বহুত বহুত ধন্যবাদ। মই সদায় কৈছোঁ যে মই সদায় ঋণী হৈ থাকিম আপোনালোকৰ আগত, আৰু
আশা কৰি যেন ভাল ভাল কাম দি যাবলৈ আপোনালোকে মৰম দিব গাই দিছো গীতটো তাৰ দুটালান গাম আৰু আহিবলগীয়া এলবামটো দুটালান ঠিক আছে ঠিক আছে রামচন্দ্র আহিছে অযোধ্যাৰ নগৰ জনক নন্দিনী হ'মন্ত সীতা সুন্দৰী হ'মন্ত সুন্দরী হ'মন্ত একদম মন এটা আহিবলগীয়া হয় ধাননি পথার ধানরে থু রাখক সুন দেউতা দুদিন মান রাখিম কেনে করি আইজনী তু লোকর সতন করি লৈ যাব তো তোমাক এই গীতটো নিজস্ব পরিকল্পনাতে ইতিমধ্যে মই গাইছো আৰু মোৰ সৌভাগ্য যে জুবিন দাৰ যিটো মা ষ্টুডিঅ' আছে গুৱাহাটী তাৰ যিজন মানে মিউজিক কৰে গীত ভাল সেই গীত প্ৰডাকশ্যনৰ আণ্ডাৰত আহিব দৰা কইনা বুলি আহিব এই আশা কৰোঁ প্ৰতিজন ভিউ আছে এই জুমনক আপোনালোকে সেই গীতটো যিটো আপোনাৰ জুমনৰ বিয়া যেনেকৈ আদৰি লৈছে এই ছেকেণ্ড যিটো আপোনাৰ তেখেতৰ গীত ওলাই আছে প্ৰতিজন ভিউ আছে যাতে তেখেতক মৰম দি যায় সেই গীতসমূহ আপোনালোকে চাই যায় আৰু তেখেতৰ চেনেলটো ইতিমধ্যে মই আকৌ কৈছোঁ এবাৰ তেখেতৰ চেনেলটো আমি ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে ছাবস্ক্ৰাইব কৰি থাকক তেতিয়াহে জুমনে আগন্তুক দিনত আপোনালোকৰ বাবে সেই সুমধুৰ গীতসমূহ আপোনালোকক আগবঢ়াই লৈ যাব যিসমূহ গীত ইতিমধ্যে আমাৰ যুৱ প্ৰজন্মৰ পৰা হেৰাই যা গৈছে যেনেকৈ দুষ্প্ৰাপ্যলৈ পৰিণত হ'ব গৈ আছে সেই জুমনে সেই বস্তুখিনিক আপোনাৰ ধৰি লৈ মানুহৰ মাজত বিলাই যাব খুজিছে এপাহ সুগন্ধি ফুলৰ দৰে তেখেতৰ গীতেই সমগ্ৰ বিশ্বত বিলাই যাব খোজে সেই সংগীতৰ এক যুদ্ধ সদায় আপোনালোকে শুনি থাকক সেই জুমনৰ গীত সদৌশেষত তুমি ভিউৱাৰ্ছসকলক কি জনাবা এই উঠি অহা প্ৰজন্ম যিসকল শিল্পী ইতিমধ্যে ওলাই আছে সংগীতক লৈ ভাল পায় সংগীত গাই ভাল পায় সংগীতক মনত সোমোৱাই ৰাখিছে তেনেসকল তুমি উঠি অহা প্ৰজন্মক কি তেনেকুৱা প্ৰেৰণা যোগাবা মই বাৰু যু নতুনকৈ আহিছোঁ মই শিল্প ক'লে মানুহকো ই আহি পিনে নকওঁ হয় কিন্তু মই যি মোৰ পিছতে যিসকল আহিলে পাৰ্থ আহিছে মোৰ কোন হয় তেওঁ খুব ধুনীয়াকৈ বিয়া নাম গাইছে হয় হয় তেখেতলোকক এটাই কওঁ তাক বুলিয়ে নহয় চবকে নিজৰ নিজস্বতা লাগে কাৰণ অকল ময়ো নিজকে এতিয়া ভাবিছোঁ যে অকল বিয়া নাম গাই থাকিলে ৰাইজে ক'ত দিব অকল বিয়া নামেই নহয় মানে চব লাগে কিন্তু এইটো নহয় যে মডাৰ্ণ গাই হিন্দী গাই পিনে আমি বিয়া নাম বনগীত লোকগীত বিয়ানাম বৰগীত এইবোৰ পাহৰি যাব নালাগে এইবোৰ কণ্টিনিউ কৰিব লাগে মই নিজকে নিজে কৈছোঁ যে মই কণ্টিনিউ কৰিম আৰু মই প্ৰত্যেক মই আজি কথা দি দিছোঁ আপোনাৰ চেনেলৰ জৰিয়তে যে প্ৰত্যেকখন মঞ্চতে মই এটা নহয় এটা লোক সংস্কৃতি মোক গীত গাই প্ৰত্যেকখন মঞ্চত হয় কোনোবা এখনত দিহানাম গাম নহয় কোনোবা এখনত বৰগীত গাম নহয় কোনোবা এখনত বনগীত গাম লোকগীত গাম কিবা ধৰণৰ কিবা এটা গামেই মানে অসমৰ যিখিনি থলুৱা গীত মাতৃখিনি তুমি বচাই ৰখা মই চেষ্টা কৰিম মোৰ ফালৰ পৰা মই চেষ্টা কৰিম সেয়েহে সকলো ভিউৱাৰ্ছলৈ ধন্যবাদ জ্ঞাপন কৰিলোঁ আমাৰ চেনেলটো ইমান সময় আপোনালোকে চাই থকাৰ বাবে আগন্তুক দিনত আমাৰ চেনেলটো আপোনালোকে চাই থাকিব বুলি আশা কৰিলোঁ আৰু আপোনাৰ লগতে আপোনাৰ দহজনক এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব কাৰণ জুমন উঠি অহা প্ৰজন্মৰ এজন হয় তেখেতক আগবঢ়াই নিয়া প্ৰতিজন আমাৰ দায়িত্ব আছে সেয়েহে সেই দায়িত্ববোধ পালন কৰি আপোনালোকৰ বাবে এই ভিডিঅ'টো প্ৰেৰণ কৰিলোঁ আশা কৰোঁ আপোনালোকে এই এখেতৰ ভিডিঅ'টো প্ৰেৰণে এখেতক উৎসাহী কৰিব আৰু দুগুণ গান গাই যাবৰ যি চেষ্টা কৰিব বহুত বহুত ধন্যবাদ মোৰ বহুত ভাল লাগিলে আমি এটা ধুনীয়া আবেলি কটালোঁ আৰু মোৰ বন্ধু বান্ধৱী যিমানসকল আছে সকলোৱে দাদা চেনেলটো ছাবস্ক্ৰাইব কৰি দিব শ্বেয়াৰ কৰি দিব মোৰ ভাল পাওঁ অনুৰোধ